করে অখবাৰো আছে যিটো দেব আতাহন চৰণে পখি মই পৰা শৰণ পহয়া তুমি তুজাত তেহু কুনতা কহাত আহেন যদি বোলা সমস্তে করে অপ্রসন্ন যিটো তান্ত ভক্ত হইয়া যিটো জানা শৰণ পহয়া এক মন সমস্তে ভয়তে ৰাখন্ত যিটো ঈশ্বৰে হেৰা অজাত অভয়ে জপমায় অনিতে অচন্দ্র সূর্য অগ্নি ভয়ে রকর্ম হেন মহেশ্বর কৃষ্ণ স্বামী তাহান্ত শৰণ লৈলো আমি শৰণৰ স্থান চিন্তি গজরাই
ধান বুলিবে লৈলে অসভাস দহুয়ো নিশবদ অষ্টমস্কন্ধ শুনা পদ অকথাৰ দেখি শাস্ত্ৰ বিচাৰি ৰাম ভজব ভৈলে দুখ বাঢ়ি যায় অদিনে গজেন্দ্র তেতক বুঝিবা কিছু পারে হে কৃষ্ণ ধরনাথ তোমাত নিবেদু পরমাথ মোৰ মনত কথাত ৰতি নকৰে পৰম দুষ্ট কামত দিনে রাতে হইবে বুক ভয়ে দুনিরন্তরে নিয়ন্ত্র জামি জানা তুমি কহিতে নলাগে মোৰ স্বামী কিন্তু প্ৰাণনাথ কি পামাত্ৰ কৰিও ৰাম কৃষ্ণ যতন অজন গাইবে পাৰো অবিশ্ৰাম বৈষ্ণৱ শবত সবুদ্ধি শ্ৰী মহাভাগৱতে মহাপুৰাণ অষ্টমতে দ্বিতীয় অধ্যায় নেজানা যায় হে ৰাম সিটোতে
পাপৰে শাস্ত্ৰ বিচাৰি ইয়াক আশা সমজ্যাৰ যত লোক মোক কি বাকিছো কৰি অকু কথা এৰিয়া কথা দিনে ৰাতি সাধু নাম দায়ুয়াতি অন্ধকোষাৰী হরে রাম গজেন্দ্র স্তুতি হে রাম তৃতীয়ত গজরাজে স্তুতি করি বন্ধ তুষ্ট হইয়া হরিদেব তৈকে আখিবন্ত গ্রহ হন্তে গজেন্দ্রক উদ্ধার করিবা দেবল খাবত জল গ্রহ কটারিবা নিগদতি বাসু ব্যাসসুত শুনা পৰীক্ষিত বুজি উই সমৰ্থ কৰি নিশ্চিত আহিদি মাজে সাৱধান কৰি লন্তমতি জপিলা পৰম মন্ত্ৰ কৰিয়া ভূপতি এৰাম পূৰ্বজন্মে ইন্দ্ৰদুম্ন শিখিলন্ত যত অসেই অৰ্থ সময়াসী পৰিলা মনত মহায় অনুৰাগ ভাৱে বচন বুলন্ত অগজেন্দ্ৰ বদতু নমো নমো ভগৱন্ত আকুলে কৰো মনে মাত্ৰ নমস্কাৰ গাহে ধৰি আছে প্ৰভু পাৱত আমাৰ কায়ে নমস্কাৰ কৰি বাৰ নুহে পাত্ৰ সিকাৰণে মনে নমস্কাৰ কৰো মাত্ৰ আপোনাৰ যিমতে কৃষ্ণত জ্ঞান ভৈলা অতক সম্ভা সিয়া বিষে থৈলা নমো নমো চৈত্য নমো